Hello students, আজি মই 1996 ত অহা কেইটামান ডিটাৰমিনাৰ বিষয়ে আলোচনা কৰিম। হেগিটা ডিটাৰমিনাৰ 1996 ত আহিছিলে আৰু এতিয়াও তেনেকুৱা ধৰণৰ ডিটাৰমিনাৰ হগনা আহি থকা দেখা যায়। গতিকে তোমালোকে ভিডিওটো শেষলৈকে চাবা। এতিয়া তোমালোকে চোৱা প্ৰথমটো the teacher has given us this useful advice. ইয়াত তোমালোকৰ অপচন হিচাপে আছে many, few and much. এটা তোমালোকে চোৱা ইয়াত আছে advice. Advice টো হৈছে uncountable. আৰু ইয়াত চোৱা many countable, few countable আনহাতে much হৈছে uncountable. Advice to is uncountable, much to is uncountable. Another many or few is countable. Good to so have you got a yet advice or got much before hobo. Eto Tumalga Buzi Paisan itchoy. Etia Tumaluke, Pisotoswa. Switzerland is this European country. Yet Tumalgor option as A and D. Good to yet at Malgaswa, yet to Nidistake Buzana, Hekana yet D to be Varnohoi. Etia Takile A aru N. Good A aru N orbitot. কোনটো ব্যৱহাৰ হ'ব সোৱা ইয়াত প্ৰথম আখৰটো কি আছে ই আছে আৰু পিছত আছে ইউ এতিয়া আমি জানো যে প্ৰথম আখৰটো শব্দটোৰ প্ৰথম আখৰটো কেনে ধৰণে উচ্চাৰণ হয় প্ৰথম সাউণ্ডটো যেনে ধৰণে হ'ব সেই মতে এ আৰু এন ব্যৱহাৰ হ'ব গতে ইয়াত ই আৰু ইউ উচ্চাৰণ হৈছে ইউৰ নিচিনা অৰ্থাৎ যদিও ইয়াত ভাৱেল আছে প্ৰথমতে ইউৰ নিচিনা অৰ্থাৎ কনসনেন্টৰ দৰে উচ্চাৰণ হৈছে সেইকাৰণে কনসনেন্ট সাউণ্ডৰ আগত সদায় এ ব্যৱহাৰ হ'ব গতে ইয়াত ব্যৱহাৰ হ'ব এ এতিয়া তোমালোকে ইয়াৰ পিছৰটো চোৱা we will stay here for this while. Yet at Tomako option is a little, a little, arrow, da little. It is one, Ami yat all of homo opekagorim. But to get yet to Nidistaka Buzana, he can da little to Bebohar, no hoy. But to get little arrow, a little bit of Kibivar was one. Ami yet all of homo opekagorim. Or that yet all of homo comke holo, all of homo opekagose. অপেক্ষা নকৰাৰ কথাটো কোৱা হানাই যদি বস্তু নোহোৱাৰ নিচিনা বুজায় তেতিয়াহলে লিটল ব্যৱহাৰ হয় গতিকে ইয়াত অলপ সময় কমকে হলো যেহেতু অলপ সময়ৰ কথা কৈছে হেকানে এ লিটল ব্যৱহাৰ হ'ব কাৰণ এ লিটলটো ব্যৱহাৰ হয় যেতিয়া কমকে হলো অলপ পৰিমাণে বুজায় তেতিয়া এটা তোমালোকে নেক্সট সেন্টেন্সটো চোৱা we have only 10 minutes to spare অৰ্থাৎ আমাৰ কটাবলৈ সময় অলপহে আছে আমাৰ হাতত সময় অলপহে আছে বুজাইছে অৰ্থাৎ একেবাৰে নাইকিয়া বুজোৱা নাই বা নিৰ্দিষ্টকে বুজোৱা নাই কাৰণে ইয়াত দা ফিউ ব্যৱহাৰ নহয় আৰু ফিউ আৰু এ ফিউ মাত্ৰ পাৰ্থক্যটো হৈছে কি ফিউটো একেবাৰে নোহোৱাৰ নিচিনা বুজায় গতিকে ইয়াত নোহোৱাৰ নিচিনাও বুজোৱা নাই আমাৰ হাতত অলপ হলেও সময় আছে কটাবৰ কাৰণে সেইকাৰণে ইয়াত এ ফিউ ব্যৱহাৰ হৈছে এ ফিউ আৰু এটা কথা যদিহে সেন্টেন্সটোত অনলি থাকিব তেতিয়াহলে তাৰ লগত সদায় এ ফিউ ব্যৱহাৰ হ'ব আশা কৰোঁ তোমালোকে এই ডিটাৰমিনাৰ কেইটাৰ ব্যৱহাৰ ভালদৰে বুজি পাইছে আমি পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ মেট্ৰিকত অহা গ্ৰামাৰ বিষয়ে আলোচনা আকৌ কৰি থাকিম ধন্যবাদ